অসম গণ পৰিষদ দলৰ সন্মানীয় কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়া, দলৰ জ্যেষ্ঠ নেতা সন্মানীয় সাংসদ অনিৰূপণ চৌধুৰী ডাঙৰীয়া, দলৰ সন্মানীয় উপ সভাপতি সাধাৰণ সম্পাদক, বিভিন্ন দায়িত্বত থকা শিক্ষকীয়া পদস্থ সদস্যাসকল, তিৰোতা ভাতৃভগ্নী সংগঠনৰ সভাপতি সম্পাদকসকল, জিলা সমিতিসমূহৰ সভাপতি সম্পাদকসকল, মই আপোনালোক আটাইকে দলীয় সভাখন জনাইছোঁ আৰু সভাৰ কাৰ্যসূচী চলাই যাবলৈ আসন গ্ৰহণ কৰিছোঁ। এতিয়া আছে কাৰ্যসূচী মতে শোক প্ৰস্তাৱ পাঠ। মই শোক প্ৰস্তাৱটো পাঠ কৰি দিবৰ কাৰণে দলৰ অন্যতম সাধাৰণ সম্পাদক ৰমেন্দ্ৰ নাথ কলিতালৈ আসন জনাইছোঁ। মাননীয় কাৰ্যকৰী সভাপতি চিতাভ মহন্ত ডাঙৰীয়া, আমাৰ জ্যেষ্ঠ অগ্ৰগ নেতা তথা সাংসদ শেখৰভূষণ চৌধুৰী ডাঙৰীয়া, সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য ডাঙৰীয়া, মাননীয় উপসভাপতিসকল, মোৰ সমৃদ্ধ সাধাৰণ সম্পাদকসকল আৰু বিভিন্ন স্তৰীয় প্ৰস্তাৱটিৰ পাঠ কৰি দিছোঁ। আৰু কাৰোবাৰ যদি ক'ৰবাত কিবা নাম থাকে, ক'ৰবাত আমাৰ ইয়াতে নাম অন্তৰ্ভুক্ত হোৱা নাই, তেনেহ'লে আপোনালোকে লিখিতভাৱে নামটো ইয়াত দিবৰ কাৰণে অনুমতি জনালোঁ। শোক প্ৰস্তাৱ আজি অসম গণ পৰিষদৰ বৰ্ধিত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা গুৱাহাটী মহানগৰ কাৰ্বন ৱাৰ্ডৰ প্ৰতিষ্ঠাপক সভাপতি ভাৰত তালুকদাৰ, বিশিষ্ট সংগীত পৰিচালক মানিক বৰা, জ্যেষ্ঠ সাংবাদিক নিবন্ধকাৰ উপন্যাসিক বুলেন কুমাৰ শইকীয়া, ঐতিহাসিক অসম আন্দোলনৰ অন্যতম চিন্তানায়ক দিগদৰ্শক শ্ৰী বিজেন কুমাৰৰ পত্নী তথা আন্দোলনৰ এগৰাকী সংগ্ৰামী কমলা ফুকন, অসম আৰক্ষীৰ প্ৰাক্তন আৰক্ষী সঞ্চালক বিশিষ্ট লেখক মেঘুনাথ চাংকাকুটি, বিশিষ্ট অভিনেতা অনাতা শিল্পী পৰিচালক কুলদা কুমাৰ ভট্টাচাৰ্য, জনপ্ৰিয় বিস্ময় আলোচনী স্ৰষ্টা শশী ফুকন, অসম আন্দোলনৰ সক্ৰিয় কৰ্মী বামুণী ছোৱালী হাইস্কুলৰ প্ৰাক্তন প্ৰধান শিক্ষক সভাৰাম কলিতা, দা আছাম ত্ৰিগুণ গোষ্ঠীৰ সঞ্চালক তথা স্বত্বাধিকাৰী সুৰজিত গোবিন্দ বৰুৱা, দেশৰ অন্যতম এগৰাকী উদ্যোগপতি ৰতন টাটা, অসম আন্দোলনৰ প্ৰথম গৰাকী কৰ্মচাৰী শ্বহীদ দিলীপ চক্ৰৱৰ্তীৰ পত্নী ৰেণু চক্ৰৱৰ্তীৰ লগতে কৰে আৰু উপসংসপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰি এক মিনিট সময় মৌনতা অৱলম্বন কৰি শোক প্ৰস্তাৱ যি আমাৰ মাজত আছে, আমাৰ সাংসদদ্বয় সন্মানীয় সাংসদদ্বয় আছে আৰু আমাৰ বিধায়কসকলো আছে, নতুনকৈ নিৰ্বাচিত হৈছে, ইতিমধ্যে শপত গ্ৰহণ কৰিছে। আমি তেখেতক সকলোৰে গৈ অভিনন্দন জনাইছোঁ। সকলোৱে এটা জোৰেৰে হাত চাপৰি দিয়ক। মই আমাৰ সম্বৰ্ধনা পত্ৰখন ৰবীন্দ্ৰনাথ কলিতা পৰিষদ দলৰ বিধায়িকা শ্ৰীযুতা দীপ্তিময়ী চৌধুৰীক অভিনন্দন। মান্য বৰেষু শ্ৰীযুতা দীপ্তিময়ী চৌধুৰী ৰাজনৈতিক জীৱনৰ প্ৰথমটো খোজতে 32 নং বঙাইগাঁও বিধানসভা সমষ্টিৰ পৰা মহাবিজয়েৰে ইতিহাসত সোণালী আখৰেৰে নাম জিলিকোৱা আপোনাক অসম গণ পৰিষদ দলৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভ ইচ্ছা জ্ঞাপন কৰিছোঁ। অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত বিগত 4 দশক জুৰি
আঞ্চলিকতা বা জাতীয়তাবাদৰ উৰ্বৰ ক্ষেত্ৰ হিচাপে চিহ্নিত হৈ আহিছে ঐতিহাসিক বঙাইগাঁও বিধানসভা সমষ্টি। 1945 চনৰ পৰাই নিৰৱচ্ছিন্নভাৱে বঙাইগাঁও বিধানসভা সমষ্টিত সগৌৰৱে উৰি আহিছে অসম গণ পৰিষদৰ বিজয়ৰ সজাগ। আঞ্চলিকতাবাদ আৰু জাতীয়তাবাদৰ অতন্ত্ৰ প্ৰহৰীস্বৰূপ বঙাইগাঁও বিধানসভা সমষ্টিবাসীৰ নিৰ্মল আশীষ লৈ সদ্য সমাপ্ত উপ নিৰ্বাচনত আপুনি অসম গণ পৰিষদ দলৰ মনোনীত তথা মিত্ৰজোঁট প্ৰাৰ্থী হিচাপে বিজয়ী হৈ অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত সৃষ্টি কৰিলে আন এক কালজয়ী সংগ্ৰামী অধ্যায়। স্মৃতিয়ে ঢুকি পোৱা কালৰে পৰা সমাজ তথা ৰাষ্ট্ৰ নিৰ্মাণৰ ক্ষেত্ৰত মহিলাই এক শক্তিশালী ভূমিকা পালন কৰি আহিছে। প্ৰত্যক্ষ অথবা পৰোক্ষভাৱে সমাজ জীৱনৰ বিভিন্ন ক্ষেত্ৰত জড়িত হৈ মহিলাই ৰাষ্ট্ৰ নিৰ্মাণত গ্ৰহণ কৰি আহিছে দীৰ্ঘ আৰু লগতে আমাৰ মিত্ৰ দল ভাৰতীয় জনতা পাৰ্টি UPPLৰ কৰ্মকৰ্তাসকলে কষ্ট কৰিছে, অগপ দলৰ কৰ্মকৰ্তাসকলে কষ্ট কৰিছে, মই কেউটা দলৰ কৰ্মকৰ্তাক আমি এই মঞ্চৰ পৰাই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু বাইদেউ ৰাজনৈতিক জীৱন কি কওঁ, সুমধুৰ হওক, আগবাঢ়ি যাওক। মোৰ যিটো ধাৰণা আছিলে যেতিয়া তেখেতৰ ঘৰলৈ যাওঁ ভাত ধুনীয়াকৈ বনাই দিয়ে, মাছ মাংস খাই ভাল লাগে, কিন্তু পিছত যেতিয়া বিভিন্ন কথা বতৰাৰ পাছতে গম পালোঁ যে বৌ আচলতে কেৱল ভাল গৃহিণীয়ে নহয়, তেওঁ সমাজ হওক আৰু ৰাজনৈতিকভাৱে যথেষ্ট সচেতন আৰু জনসাধাৰণৰ মাজত যথেষ্ট জনপ্ৰিয়তা আছে। জনপ্ৰিয়তাৰ প্ৰতি লক্ষ্য ৰাখি যিহেতু যিকোনো নিৰ্বাচনত মূল ক্ৰাইটেৰিয়াটো হয় ছিলেকশ্যনৰ উইনিং পচিবিলিটি আছে নে নাই প্ৰাৰ্থীগৰাকী। বহুতে বহু ধৰণৰ সমালোচনা কৰিছিলে, অনিতাই আমাৰ বাবে অলপ প্ৰকৰ্ণাৰ সন্মুখীন হ'বলগীয়া হ'ল পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কৰা বুলি, কিন্তু প্ৰদীপকুমাৰ চৌধুৰী ডাঙৰীয়াই কোনোদিনেই কোৱা নাই যে দীপ্তিময় চৌধুৰীক প্ৰাৰ্থিত্ব দিব লাগে বা দীপ্তিময় চৌধুৰী ডাঙৰীয়ালৈও কোৱা নাই। কিন্তু যেতিয়া আমি সমীক্ষা চলাইছিলোঁ আভ্যন্তৰীণ সমীক্ষা, তেতিয়া স্পষ্ট হৈ পৰিছিল যে তাত আমাৰ যদি প্ৰাৰ্থী দীপ্তিময় চৌধুৰী হয় আমি নিশ্চিতভাৱে বিপুল ভোটতে আমি জয়লাভ কৰিম। গতিকে সেই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি আৰু তেখেতৰ যি মনোভাৱ, ৰাইজক সেৱা কৰাৰ যি মনোবৃত্তি, দলটোৰ জৰিয়তে তাৰ উমান আমি পাইছিলোঁ। জিকিলে আমি অত্যন্ত আনন্দিত হৈছোঁ, আমি কেউটা ৰাজনৈতিক দলৰ নেতৃবৃন্দ আৰু মাননীয় মুখ্যমন্ত্ৰীকো আমি এই মঞ্চৰ পৰাই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। বাইদেউক শুভেচ্ছা জনাইছোঁ, কাৰণ আমাৰ নখন আসন আছে, নখনৰ ভিতৰত দুগৰাকী মহিলা, এইটো এটা ডাঙৰ কথা। যিটো সময়ত মহিলা সবলীকৰণৰ কথা সকলোৱে কয়, আমাৰ দলে মহিলাক গুৰুত্ব দি আহিছে, অগ্ৰাধিকাৰ দি আহিছে। গতিকে আমি আশা ৰাখিম যে দীপ্তিময়ী চৌধুৰী বাইদেৱে অনাগত দিনত ৰাজ্যখনৰ জ্বলন্ত সমস্যাসমূহত তেখেতে বলিষ্ঠ ভূমিকা ল'ব, বঙাইগাঁৱৰ নিজা সমষ্টিৰ উপৰিও। এইখিনি আমি আশা কৰিছোঁ আৰু এতিয়া সকলোকে নিজৰ আসন গ্ৰহণ কৰিবলৈ মই অনুৰোধ জনাইছোঁ। আৰু আপোনাৰ বৰ্তমান আমি বাহিৰলৈ অপেক্ষা কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ, ধন্যবাদ। মৰমৰ
অসম গণ পৰিষদৰ প্ৰতি বিশ্বাসী প্ৰতিজন ব্যক্তিলৈ আন্তৰিক ধন্যবাদ জনাইছো। ধন্যবাদ জনাইছো মোৰ বন্ধুসকলক। আজি পোনপ্ৰথমবাৰ ইয়াতে আহিছোঁ মই আমাৰ সভাগৃহত। মই এই মুহূৰ্তত মই মনত পৰিছে বঙাইগাঁও সমষ্টিত প্ৰত্যেকজন ভোটাৰ যিসকলৰ ভোটে মোক আজি এজন বিধায়কলৈ ৰূপান্তৰিত কৰিছে। মই সাধাৰণ গৃহিণীৰ পৰা কিন্তু সাধাৰণ গৃহিণী হ'লেও মই ৰাইজৰ লগত ততপ্ৰতভাৱে জড়িত হৈ আছোঁ 1985 চনৰ পৰা। গতিকে সেই সময়তে হওক আৰু মই অসম গণ পৰিষদৰ দলৰ প্ৰত্যেকজন নেতা কৰ্মী বা এই বিধানসভাৰ মনোনীত প্ৰাৰ্থী হিচাপে মনোনীত হৈছে। গতিকে মই এই মুহূৰ্তত সকলোকে মোৰ তৰফৰ আগ্ৰহ ধন্যবাদ জনাইছোঁ। আগন্তুক দিনত এই মোৰ ৰাজনৈতিক জীৱনত প্ৰত্যেকৰে পৰা সহায় সহযোগিতা বিচাৰি সকলোৱে মোক সহায় কৰিব লাগিব। মোৰ আমাৰ সতীৰ্থ বন্ধু বান্ধৱীসকলে সহায় কৰিব লাগিব। তেতিয়াহ'লেহে মই এজন বিধায়ক হিচাপে এজন অসম গণ পৰিষদৰ কৰ্মী হিচাপে আগুৱাই যোৱাৰ পৰা সহায় হ'ব। আগন্তুক দিনত সদায় সকলোকে একেলগে কম কৰিছোঁ। নমস্কাৰ, জয় হিন্দ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330, লগতে 7099017110 নম্বৰত।